ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাম IPO কেনেকৈ এপ্লাই কৰিব লাগে। IPO বহুত এট্ৰাক্টিভ হয়। IPOত আপুনি অতি সোনকালে কুইক মানি বনাব পাৰে। চ' IPO এপ্লাই কৰিবলৈ হ'লে সবতছে আগে আপোনালোকৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব। চ' মই আশা কৰিছোঁ আপোনালোকৰ এটা ডিমেট একাউণ্ট আছে। মোৰটো এঞ্জেল ওৱানৰ আছে। যদি বাই চান্স নাই আপোনালোকৰ ডিমেট একাউণ্ট, তেতিয়াহ'লে মই তলত এটা লিংক দি দিম। তাত গৈ পেলাই আপোনালোকে ফ্ৰীতে ডিমেট একাউণ্ট এটা খুলিব পাৰিব। চ' মই এঞ্জেল ওৱানত দেখাই আছোঁ কেনেকৈ IPO এপ্লাই কৰিব লাগে। চ' সব ডিমেট একাউণ্টৰে অলমষ্ট ছেইমেই হয় IPO এপ্লিকেশ্যন প্ৰচেছটো। মই ইয়াতে দেখাই আছোঁ কেনেকৈ এপ্লাই কৰিব লাগিব। চ' সবতছে আগে আপোনালোকে ক'ত আহিব, হোমত আহিব। ঠিক আছে, ইয়াত দেখিছে ন, হোমত আহিব। হোমত অহাৰ পিছত একদম ওপৰতে ইয়াতে আপুনি দেখাই পাব এইটো IPO। চ' চিম্পলি আপোনালোকে IPOত গৈ পেলাই ক্লিক কৰি দিব। ইয়াতে এতিয়া কাৰেণ্টলি কি IPO অপেন হৈ আছে সব আহিব। ইয়াত চাওক দুটা IPO দেখাই আছে, এটা হ'ল মেইন বৰ্ড IPO আৰু এটা Assamese IPO। এইবিলাকৰ ডিফাৰেঞ্চ কি এইবিলাক মই নকওঁ এতিয়া, মই আজি এপ্লিকেশ্যন প্ৰচেছটো দেখাই আছোঁ খালি। ঠিক আছে, আমি আজি বিষ্ণু প্ৰকাশ আৰ পুংলিয়া এই IPOটো এপ্লাই কৰিম। ঠিক আছে, এই IPOটো মোৰ ভাল লাগিছে, মই এনালাইচিছ কৰিছোঁ আৰু আজি ছেকেণ্ড ডে মাৰ্কেট অপেন হৈছে জাষ্ট। এতিয়ালৈকে 3.76 টাইমছ ছাবস্ক্ৰিপশ্যন হৈ গৈছে। তাৰমানে ধুনীয়া IPO হ'ব লাগে। আৰু অকল আপোনালোকে এই ছাবস্ক্ৰিপশ্যনটোৱে নাচাব, ইয়াৰ লগতে আপুনি ফাণ্ডামেণ্টেল এনালাইচিছো কৰিব লাগিব। IPO এনালাইচিছ ইজ চিমিলাৰ টু ষ্টক এনালাইচিছ। ঠিক আছে, চ' ফাণ্ডামেণ্টেল এনালাইচিছ কৰি পেলাই মই পাইছোঁ এই ষ্টকটো ভাল এটা লিষ্টিং গেম দিব লাগে IPOটো। সেইকাৰণে মই আজি এপ্লাই কৰি আছোঁ। ঠিক আছে, আৰু আপকামিং এইবিলাক IPO ওলাই আছে। যিয়ে নহওক, এইটো আপুনি কেনেকৈ এপ্লাই কৰিব, চিম্পলি ইয়াতে টেপ কৰি দিব। টেপ কৰিলে তাৰপিছত ইয়াৰ বিষয়ে যিমান ইনফৰমেশ্যন লাগে সব ইনফৰমেশ্যন ইয়াতে পাই যাব। মিনিমাম ইনভেষ্টমেণ্ট মানে আপুনি যদি এটা লট এপ্লাই কৰে তেতিয়াহ'লে 14,100 ৰুপিজ লাগিব। প্ৰাইচ বেণ্ড কিমান, 94ৰ পৰা আৰম্ভ কৰি 99 লৈকে। কিন্তু IPO এপ্লাই কৰোঁতে সদায় আপাৰ ৰেঞ্জটোৱে দিব, তেতিয়াহে IPO এলটমেণ্ট হোৱা চান্স আছে। যদি লোৱাৰ ৰেঞ্জটো দিয়ে তেতিয়াহ'লে বহুত কম চান্স থাকিব আপুনি IPO এলটমেণ্ট পাব। ঠিক আছে, আৰু ৰিটেইল ইনভেষ্টৰে মেক্সিমাম 2 lakhsৰ এপ্লাই কৰিব পাৰে, মানে 33টা লটছ এপ্লাই কৰিব পাৰিব। বুজি পাইছে? আৰু আপুনি যদি 99 ৰুপিজত এপ্লাই কৰে, মানে এইটো প্ৰাইজত যদি বিট কৰে তেতিয়াহ'লে এৰাউণ্ড 15,000 মানৰ কেপিটেলৰ প্ৰয়োজন হ'ব। আৰু এই পইচাটো এতিয়া আপোনাৰ বেংকৰ পৰা নাকাটে, পইচাটো আপোনাৰ ব্লক হৈ থাকিব। যেতিয়ালৈকে এলটমেণ্ট নহয় তেতিয়ালৈকে ব্লক হৈ থাকিব। ঠিক আছে, আৰু ইয়াৰ ওপৰত মই এটা ডিটেইলছ ভিডিঅ' বনাইছোঁৱে IPO কি হয়, ইয়াৰ বেছিকখিনি। যদি নাজানে এই ভিডিঅ'টো চাব পাৰে, মই ওপৰত লিংকটো দি দিম। তো এতিয়ালৈকে 3.76 টাইম অলৰেডি এপ্লিকেশ্যন আহি গৈছে। চ' ইয়াতে পূৰা ডিটেইলছখিনি আছে, কেতিয়া কি হ'ব ইয়াতে দেখিছেনে। 24 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, 28 তাৰিখলৈকে চলিব। আজি 25 তাৰিখে মই এই ভিডিঅ'টো বনাই আছোঁ। আজি হ'ল আপোনাৰ ফ্ৰাইডে, চ' ছেটাৰডে ছানডে বন্ধ, সেইকাৰণে মানডে এপ্লিকেশ্যনটো ক্ল'জ হ'ব। ঠিক আছে, তাৰপিছত এলটমেণ্ট পাব 31 অগষ্টত আৰু লিষ্টিং হ'ব 5 ছেপ্টেম্বৰ। এইখিনি ডিটেইলছ আপুনি ইয়াতে চাব পাৰে। আৰু কোম্পানীটোৰ বিষয়ে যদি জানিব বিচাৰে ইয়াতে এবাউট কোম্পানী আছে, এইখিনি পঢ়িব পাৰে। চ' বিষ্ণু প্ৰকাশ যোনটো কোম্পানী হয়, মেইনলি কনষ্ট্ৰাকশ্যন কোম্পানী, EPC কোম্পানী, ইঞ্জিনিয়াৰিং প্ৰকিউৰমেণ্ট এণ্ড কনষ্ট্ৰাকশ্যন। ঠিক আছে, চ' ডিটেইলছ মই নকওঁ, জাষ্ট মই এপ্লিকেশ্যন প্ৰচেছটো আপোনালোকক কৈ আছোঁ। চ' আপুনি লাগিলে এইখিনি পঢ়িব পাৰে, কি ষ্ট্ৰেংথ, কি উইকনেছ আছে। চ' এপ্লাই কৰিবলৈ হ'লে একদম শেষলৈকে আহিব, আহি পেলাই ইয়াতে দেখিছেনে এপ্লাই নাও, ইয়াতে চিম্পলি ক্লিক কৰি দিব। এপ্লাই নাওত ক্লিক কৰিলে কেইটা লট এপ্লাই কৰিব, ইয়াতে আপুনি লট চাইজটো দিব লাগিব। ঠিক আছে, আৰু এইখিনিতে মই এটা ইম্পৰ্টেণ্ট কথা কৈ দিওঁ, যদি আপুনি এটা লট এপ্লাই কৰে তেতিয়াহে আপোনাৰ চান্স থাকিব, বেছি চান্স থাকিব যে আপুনি এলটমেণ্ট পাবই। যদি মাল্টিপল লট দিয়ে তেতিয়াহ'লে বহুত কম চান্স থাকিব। এইটো এটা ছিক্ৰেটেই হয়, চ' মই কৈ দিলোঁ আৰু। চ' মই সেইকাৰণে কি কৰিম, এটা লটহে এপ্লাই কৰিম। আৰু আপুনি যদি মাল্টিপল লটছত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপুনি বেলেগ বেলেগ একাউণ্টৰ পৰা কৰিব লাগিব। বেলেগ বেলেগ ইন দ্য চেন্স মানে আপোনাৰ ফেমিলি মেম্বাৰ্ছৰ যদি কাৰোবাৰ ডিমেট একাউণ্ট আছে, ইহঁতৰ নামত এপ্লাই কৰিব লাগিব।
ঠিক আছে নিজৰ নামত যদি বেলেগ একাউণ্টত এপ্লাই কৰে তেতিয়াও কিন্তু নহ'ব ঠিক আছে কাৰণ আপোনাৰ পেন নাম্বাৰ একে সো মই এটা লট দিলো আৰু মই প্ৰাইচটো ম্যাক্সিমাম দি দিছো 99 94 ৰ পৰা 99 লৈকে আছে তো মই 99 দিছো ম্যাক্সিমাম প্ৰাইচ তেতিয়াহে এলটমেন্ট পোৱা চান্স থাকিব আৰু ইয়াতে ডিমেট একাউণ্ট নাম্বাৰটো নিজে নিজে লৈ লৈছে আৰু ফাইনালি আপুনি ইয়াতে ইউপিআই আইডিটো দিব লাগিব কাৰণ আপুনি যেতিয়া এপ্লাই কৰিব পইচাটো আপোনাৰ ব্লক হৈ থাকিব সো ব্লক হ'বলৈ হলে কিবা এটা একাউণ্টটো ব্লক হ'ব লাগিব সো একাউণ্টটো ব্লক কৰিবলৈ হলে একাউণ্ট ইন দা সেন্স মানে এমাউণ্টটো ব্লক কৰিবলৈ হলে ইয়াতে ইউপিআই আইডিটো দিব লাগিব সো মই ইয়াতে সিম্পলি ইউপিআই আইডিটো দি দিওঁ rajiv.roy7@axis bank সো লট দিলে ইউপিআই আইডি দিলে বাস হৈ গল এতিয়া আপনি ফাইনালি তলত আহি পেলাই এপ্লাই ফৰ আইপিও কৰি দিয়ক ঠিক আছে সো মই ইয়াতে সিম্পলি ক্লিক কৰি দিলো সো এতিয়া আহিব কনফাৰ্মেশন সো প্ৰসিড বুলি দি দিব সো অৰ্ডাৰ প্লেসড হৈ গল কিন্তু অৰ্ডাৰ হে প্লেসড হৈছে আপনি এতিয়া কি কৰিব নিজৰ বেংকৰ একাউণ্টত যাব বা আপনি যোনটো ইউপিআই আইডি দিছে তাতে গৈ পেলাই আপনি এপ্ৰুভ কৰিবলৈ এমাউণ্টটো এপ্ৰুভ কৰিব লাগিব ঠিক আছে আৰু যদি আপনি পিছত ভাবিছে যে মই এপ্লাই নকৰো বা মই দুটা বা তিনটা লট এপ্লাই কৰো তেতিয়া হলে আপনি ইয়াতে আহি পেলাই মডিফাইও কৰিব পাৰে কিন্তু মই এটা লটে এপ্লাই কৰিম গতিকে মই এটা লটৰ কাৰণে হে ইউপিআই টো অথেন্টিকেট কৰিম ঠিক আছে ইয়াতে চাও লিখা আছে টু কমপ্লিট দা IPO এপ্লিকেশন প্লিজ এপ্ৰুভ ইয়োৰ মেন্ডেট সেন্ড টু ইয়োৰ ইউপিআই আইডি বিফোৰ 5 PM অন 28 অগষ্ট ঠিক আছে সো তাত গৈ পেলাই আপনি এপ্ৰুভ কৰিব লাগিব সো মই এটো বেলেগকে এপ্ৰুভ কৰি দিম কাৰণ মোৰ এইটো মোবাইলত নাই এক্সিস বেংকটো বেলেগ এটা মোবাইলত আছে আৰু মই এইবিলাক চাওক এইবিলাক সব IPO এপ্লাই কৰিছো কাৰণ IPO এপ্লাইটো কৰি থাকো কিন্তু এলটমেন্ট নাপাওঁ আৰু বহুত কম পোৱা যায় এৰোফ্লেক্সটো কৰিছো পিৰামিডটো কৰিব নালাগিছিল এৰোফ্লেক্সটো বিৰাট ধুনীয়া কোম্পানী হয় এটো লিস্টিং গেইন পাব লাগে আৰু বিষ্ণু প্ৰকাশ যোনটো IPO আছে এইটোতো ধুনীয়া লিস্টিং গেইন পাব লাগে ঠিক আছে এইবিলাক চাওক সব মই IPO এপ্লাই কৰিছো IPO ওলালে যোনবিলাক ভাল IPO সেইবিলাক মই এপ্লাই কৰোৱে কাৰণ ইয়াতে বহুত কম সময়ত ধুনীয়া প্ৰফিট পোৱা চান্স থাকে সো যিয়ে নহওক এনেকে আপনি IPO এপ্লাই কৰিব লাগিব আৰু IPO ৰিলেটেড যদি কিবা আপোনালোকৰ ডাউট আছে প্লিজ কমেন্ট কৰি পেলাই খুদিব তাৰ উত্তৰ মই নিশ্চয় দিম আৰু ভিডিওটো কেনেকুৱা পাইছে কমেন্টত নিশ্চয় জনাব সো আজিলে ইমানে ধন্যবাদ